সবরে নিজৰ নিজৰ ভোট আছে তেওলোক তেওলোকৰ জায়গাত আছে আমি আমাৰ জায়গাত আছো আৰু আলটিমেটলি দুইটাই মিলি ইলেকচন খেলিম গতিকে আমাৰ আৰু তেওলোকৰ পার্থক্যটো একো নাই বিজেপিৰ পৰা বিপিএফৰ পৰা মানুহৰ ভোট গৈ আছে মইটো শুনা নাই নাই এনে কৰক তৃণমূল পৰ্যায়ত ইলেকচন আহিলে অলপ অহা যোৱা চলি থাকে কিন্তু আমাৰ মেইন আমাৰ বিজেপিৰ যিটো বেছ সেইটো বিজেপিৰ বেছ বেছে আছে আমাৰ ইমান ডাঙৰ ডাঙৰ মিটিংবোৰ হৈ আছে গতিকে আমাৰ কোনো মানুহে এনেকুৱা খবৰ দিয়া নাই কিন্তু দুই এজনক এটা কাৰোবাক জিলা সভাপতিৰ পদৰ পৰা আপুনি গুচাই দিছে তেওঁ বি পি এফত যোগদান কৰিছে কোনোবা বি পি এফক গুচাই দিছে তেওঁ ইউ পি পি এলত জইন কৰিছে ইউ পি পি এলে কাৰোবাক গুচাই দিছে তেওঁ বিজেপিক জইন কৰিছে ৰাজনীতিত এইবিলাক হৈ থাকে সৰু সুৰা দুই এটা অৰূপ দে খুব ভাল কাৰ্যকৰ্তা আৰু আমাৰ বি টি এ ডিত তেওঁ খুব ভাল কৰি আছে গতিকে এইবিলাক খুব উজৰাৰ কোনো নিয়ম নাই আৰু তেনেকুৱা ছিষ্টেমত দল নচলে চবেই দলৰ ভাল কাৰ্যকৰ্তা অৰূপ দেউ কাৰ্যকৰ্তা ময়ো কাৰ্যকৰ্তা ইয়াতে এনেকুৱা অমুকৰ খুব উজৰা তমুকৰ খুব উজৰা এইবিলাক খুব উজৰা পেপাৰ টিভিত হয় দলত নহয় এইবিলাক দলত দলৰ ছিষ্টেমত থাকে